নমস্কাৰ বন্ধুসকল, আছামিজ হেল্থ কেয়াৰত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, তেজপাতৰ চাহ কিমান উপকাৰী জানেনে? তেজপাত দি বনোৱা চাহ কেতিয়াবা খাইছেনে? যদি আগতে খোৱা নাই, তেতিয়াহ'লে আজিৰ পৰাই খাবলৈ আৰম্ভ কৰক, কাৰণ তেজপাতৰ চাহ খালে বহুত উপকাৰ পোৱা যায়। তো বন্ধুসকল, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। তো ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বিভিন্ন খাদ্য প্ৰস্তুত কৰাত তেজপাতৰ ব্যৱহাৰ বহু যুগৰ পৰাই হৈ আহিছে। তেজপাতৰ সুগন্ধিয়ে খাদ্যৰ সোৱাদ বঢ়োৱাৰ লগতে ই আমাৰ আয়ু বৃদ্ধিতো সহায় কৰিব পাৰে। যদি আপুনি বেছি দিনলৈ জীয়াই থাকিব বিচাৰে, তেতিয়াহ'লে আজিৰ পৰাই তেজপাত দি বনোৱা চাহ খাবলৈ আৰম্ভ কৰক। বহুতো কেছ ষ্টাডিৰ পৰা দেখা গৈছে তেজপাতত থকা ভিটামিন চি আৰু ভিটামিন এ শৰীৰক সুস্থ ৰখাত বিশেষ ভূমিকা পালন কৰে। ইয়াৰ লগতে তেজপাতত থকা ফলিক এচিডে বহুতো বেমাৰক দূৰত ৰখাত সহায় কৰে। ইয়াৰ উপৰিও তেজপাতত আৰু কেইটামান উপকাৰী উপাদান আছে, যেনে কপাৰ, আইৰণ, ছেলিনিয়াম, জিংক, মেংগানিজ, মেগনেছিয়াম, পটেছিয়াম আৰু কেলছিয়াম। আমাৰ শৰীৰক বিভিন্ন জটিল ৰোগৰ পৰা বচাবলৈ যিবোৰ উপাদানৰ প্ৰয়োজন হয় সেইবোৰ চব তেজপাতত পোৱা যায়, যাৰ বাবে আয়ুৰ্বেদ বিশেষজ্ঞই নিয়মিত তেজপাত খাবলৈ পৰামৰ্শ দিয়ে। এটা পাত্ৰত 3 গিলাচ পানী লৈ উতলাবলৈ আৰম্ভ কৰক। যেতিয়া দেখিব পানীখিনি উতলিবলৈ ধৰিছে, তেতিয়া তাত 10টামান তেজপাত দি দিয়ক। তাৰপিছত যেতিয়া সেই পানীখিনি উতলি উতলি 1 গিলাচ ৰৈ যাব, তেতিয়া পাত্ৰটো নমাই আনি পানীখিনি চেকি লৈ চাহৰ নিচিনা পান কৰক। এই পনীয় যদি নিয়মিত পান কৰে কিমান উপকাৰ পাব জানেনে? নাম্বাৰ 1, আপোনাৰ ডায়েবেটিছ নিয়ন্ত্ৰণত থাকিব। তেজত থকা শৰ্কৰাৰ মাত্ৰা কমোৱাত তেজপাতৰ তুলনা নাই বুলিয়েই ক'ব পাৰি। ইয়াৰ উপৰিও বহুতো গৱেষণাত দেখা গৈছে শৰীৰত যাতে বেয়া কলেষ্ট্ৰলৰ মাত্ৰা বৃদ্ধি নাপায়, সেইফালৰ পৰাও তেজপাতে সহায় কৰে। আচলতে তেজপাতত থকা এণ্টি অক্সিডেণ্টে ইনচুলিনৰ ক্ষৰণ ঠিক ৰখাত সহায় কৰে, যাৰ ফলত চুগাৰ লেভেল বৃদ্ধি হোৱাৰ সুযোগ নাপায়। নাম্বাৰ 2, হাৰ্ট ভালে থাকে। তেজপাতত ফিটো নিউট্ৰিয়েণ্ট কেফিক এচিড আৰু কেইটামান উপাদান থাকে যি হাৰ্টৰ কৰ্মক্ষমতা বৃদ্ধি কৰাৰ লগতে হাৰ্ট এটেক হোৱাৰ আৰু ষ্ট্ৰোক হোৱাৰ আশংকা কমোৱাত বিশেষ ভূমিকা পালন কৰে। নাম্বাৰ 3, বিষ কমায়। হাত ভৰিৰ জইণ্টৰ বিষত যদি লৰচৰ কৰিব পৰা নাই, তেতিয়াহ'লে আজিৰ পৰাই তেজপাতৰ তেল দি মাছাজ কৰিবলৈ আৰম্ভ কৰক। চাব বিষৰ পৰা আৰাম পাব। আচলতে তেজপাতত থকা এণ্টি ইনফ্লেমেটৰী উপাদানে শৰীৰৰ বিষ উপশম কৰাত সহায় কৰে। এনেধৰণৰ শাৰীৰিক সমস্যাৰ প্ৰকোপ কমোৱাৰ বাবে তেজপাতৰ চাহো খাব পাৰে, সমানেই উপকাৰ পাব। নাম্বাৰ 4, চৰ্দি কাহৰ প্ৰকোপ কমায়। চৰ্দি কাহ জ্বৰৰ সময়ত তেজপাতৰ চাহ নিয়মিত খাওক, বহুত আৰাম পাব। নাম্বাৰ 5, কিডনি ষ্ট'নৰ চিকিৎসাটো কামত লাগে। তেজপাতত থকা বহুতো কাৰ্যকৰী উপাদানে কিডনিৰ ভিতৰত জমি থকা ষ্ট'নবোৰক শৰীৰৰ পৰা ওলাই দিয়াত সহায় কৰে, গতিকে এনেধৰণৰ বেমাৰীক নিয়মিত তেজপাতৰ চাহ খাবলৈ পৰামৰ্শ দিয়ে। নাম্বাৰ 6, কোষ্ঠকাঠিন্য দূৰ কৰে। যদি কোষ্ঠকাঠিন্যৰ সমস্যাত ভুগিছে, তেতিয়াহ'লে নিয়মিত তেজপাতৰ চাহ খাবলৈ আৰম্ভ কৰক। নাম্বাৰ 7, উচ্চ ৰক্তচাপক নিয়ন্ত্ৰণত আনে। শৰীৰৰ ৰক্তচাপক নিয়ন্ত্ৰণত ৰাখিবলৈও তেজপাতে বিশেষ ভূমিকা পালন কৰে। তো বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰোঁ ভিডিঅ'টো আপোনাৰ কাৰণে উপকাৰী হ'ব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু আপোনাৰ ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ভিডিঅ' তল থকা ৰঙা ছাবস্ক্ৰাইব বাটনত ক্লিক কৰি চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ৰখ। তো আকৌ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ষ্টে ব্লেছড, ষ্টে হেল্ডি।